কার ঘর নো কার ঘর কম বারো আগতে চাওকসুন চাইছো ভালকে চাওক ভালকে চাইছো কিনিব নেকি নিকিনো চাবলে কি কৈ আছে এটা বিশেষ কথা আছে বিশেষ কথা ও বুঝিলো দিয়া কংগ্রেচুলেশন স্যার মানে কিন্তু এটা কথা আছে কেতিয়াও ঘর যোৱাই নহব কারণ আমি পুরুষ মানুষ শহুর শাহু সদায় সন্মান করব মরম করব কিন্তু ঘর যোৱাই নহব এজনী ছোৱালী নেই মরমে থাকক বলক পানীয়ে খাই থাকিবি নে কথাটো কবি কথাটো ক এডাল যেন এনেকুৱা আছে এডালে যে পানী খোৱাৰ লগত কংকমাইছ নকয়ে কি কংকমাইছ কম্প্ৰমাইছ এই ৰহ ক ক মই 200 টকাৰ টিকেট কটাৰ পাছত কেনেকৈ 800 টকা পাম হাও বাঘ কি বাঘ হাও বুলি ক'লে যে মন মন থাক কথাটো ক আপুনি দিয়া নাম্বাৰটো এইকেইদিন আমি দুটাই কাটি আছো বাট পোৱা নাই কালি মই মনতে কথা এটা ভাবিলো যে আমি বেলেগ বেলেগ নাম্বাৰ কাটিম আপুনি অংক কৰি দিয়া নাম্বাৰটো মই কাটিলো আৰু মই মনতে ভবা নাম্বাৰটো আপোনালে কাটিম কি মই কৈ দিয়া অংকৰ নম্বৰ মতেহে তই পইচা পাইছ তাকেতো ভাগ্যখন চাওকচোন মোক মই কিমান লাকি ল'ৰা কথা ক'বলৈ আহিছো মোৰ লগত গাদ্দাৰি কৰিছো কৃষ্ণকচিনী মই কি গাদ্দাৰি কৰিলো এই কৃষ্ণকচিতাটো গাদাই নাছে অ' এইটো টুপি আছে টুপি টুপি পিন্ধাব হামক তোৰ ওপৰত মান আনি কেছ দিম চিটিং কেছ দিম কেছ কৃষ্ণকচিনী আপুনি মোৰ ওপৰত কেছ দিব আৰু মই আপোনাৰ ওপৰত কেছ দিম এই বেয়া কামবিলাক কৈ থকাৰ কাৰণে মই আপোনাক জেলৰ ভাত খুৱাব পাৰোঁ জানে কি হ'ল জেলৰ ভাত খুৱাও এই ফলা বাহৰ কোপ চিনি পাওঁ ৰহ মোৰ টাঙোনডাল কি হ'ল মোৰ টাঙোনডাল টাঙোনডাল ওৰে হ'ল ৰহ ফলা বাহৰ কোপ আগতে খাইছ মই খাই পাইছো বহুত কষ্ট পায় ৰহকচোন ঘৰটো কাৰণ গম পাইছে মইতো আপোনাৰ হ'বলগীয়া বাইদেউৰ ঘৰ বুলি সন্দেহ কৰিছোঁ আৰু যদি হয় মোৰ ৰিকুৱেষ্টটো ৰাখিব কিন্তু ঘৰ যায় হেই কিনো পাতল কথা কৈ থাকে পাতল কথা বুলি নক'ব ছাৰ বিয়া বাৰু জীৱনৰ গুৰুত্বপূৰ্ণ কথা কথাটো কেনেকুৱা চাব আমাৰ বয়সত আপুনি যাওকচোন যাওক কিবা এটা ছিৰিয়াছ কথা আলোচনা কৰিব লৈছোঁ খালি 420 দিয়ক কওক এই নালাগে যাওক নাই কওক কওক আরে খুড়া দাদা এখন মুখে টাঙোটা করব বলে কইছে এই মুখটো আকো কিয় ধরে পড়ছে স্যার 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 এক্সট্রিমলি সরি কক মাজত কিন্তু একো মাত মাতিব নোৱাৰিব মই শলাগিও নেযাও দিয়ক অথনি যে আপুনি ঘৰটো দেখিলে এইটো ইয়াৰে এজন ৱেল নন বিজনেছ পাৰ্চনৰ ঘৰ তেওঁৰ ঘৰত অতি সোনকালে এটা ডকাইতি হ'ব আৰু সিদিনাই আমি ডকাইত ধৰিব লাগিব কেনেকৈ গম পালে ছাৰ ছিক্স চেন্স আচ্ছা মণি আপোনালৈ ফোন কৰিছিল নেকি আৰে মণি বৈ ডকাইতিৰ কথা কেনেকৈ গম নাই নাই ডকাইতিৰ কাৰণে নহয় এইবাৰ মোৰ কথা এটা লৈ নাই কৰা বায়নৰ ঘৰৰ খোল তাই মোক এনেই ধপ দিলে মই এক বজাম আপুনি শুনিব কেতিয়াবা জানা লাইনত আহি গ'ল নে আপুনি এটা ছিৰিয়াছ কথা পাতি আছো তাত গুৰুত্ব নাই নন চেন্স দিছোঁ দিয়ক গুৰুত্ব কওকচোন ছাৰ ডকাইতিটো হবলৈ দে তাৰপিছত মোৰ খেল দেখুৱাম বায়নৰ ঘৰক খোল Thank you.
মাৰ নেকি কি চাই আছা নাই একো নাই খাম খৰা কৰো কৰো তুমিও কৰা নাদাখনে কিয় পইচা আজিকালি নাপাইবচোন মই নিজৰ জীৱনটো আজি লগত লৈ পলাইছো লগত লৈ কিয় এই যে পপুক যা খোৱাক এটা আছে আমাৰ হকে বুকে মাৰিবলৈ খেদাই ফুৰাইছে ঐচা খোৰাক আপুনি চিনি নাপাইছে পপুক যা খোৱাক এটা আছে আমাৰ মানুহটো বেলেগ এটা অংক জানিছে চা কি অংক এই যে পোৱা তিয় অংক এটা জানিছে আজি তিয় অংক কাটিছে হৰ গৈ পেলাই বেঙেনা দিছে আমাৰ এটা পোৱা দুৱাৰ ফুৰাইছে হৰ বেঙেনা দিছে তেওঁ তীৰৰ নাম্বাৰ জানে তোৰ লগত এনেই জীৱনটোলৈ দৌৰি দিছে এনে দৌৰি আছে চা বা কি মাষ্টাৰ মানে মাতি দে যা এতিয়া নাযাওঁ চাহ গ'লে মুখে পিটি ক'বলৈ চিয়াই দি তই কলিজা হৈছে সেইটো যাম চাহ মোহন যেন বিচাৰি যাবই আহিছে তীৰৰ অংকটোহে ভালকে শিকি ল'ব লাগিব বহুতাতৰ পাতত চকুৱালি বাটত জানোচা তই যাৱ লগাই থৈ এশাৰী মাত অনা হুলেং বহুত সুন্দৰ গান গাইছ হয়নে পাকলি গাদ্দাৰি কৰে মোৰ লগত গাদ্দাৰি কৰে মানুহ চিনি পোৱা নাই বখলিয়াই পেলাম চবকে বখলিয়াই পেলাম ঐ খুৰা খুৰা ঐ খুৰা কিয় কি চিঞৰ কৰি আছ মাথা চাথা গৰম হৈ গৈছে মোৰ মাথা গৰম হবলৈ কি হল নতুন এ তই বুজি নাপা মন মন থাক এই ৰাস্তাত চিঞৰ কৰিলে মানুহে কি বুলি ভাবিব কচোন যিভাৱে ভাবি থাক এ সন্মান চন্মান শেষ কৰিলে আৰু তইহে বৰ সন্মানটো ৰাখিছ তই কি কৈছে মই চব জানো হৰই মোক চব কৈছে নহয় হা আৰে হৰই চব কৈছে মানে কি ক'লে ইয়াত চোৱা থানাখনত দুজনীয়ে ছোৱালী আমি ইজনীয়ে যদি সিজনী কি হৈছে নাজানো কেনেকে হ'ব এতিয়া কোৱা কি হৈছে কি হ'ম মই কি জুমি আছা ইয়াতো জুমি আছা তাৰপৰাও জুমি আছা এখোজোমান কেনেকে জীয়া ফাঁকিডাল দিছা নিজে দেখ দেখকে দেখি আছো মই কিবা টেনচন হৈছে ন কি টেনচন এই যে হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট দিছে তাৰ পিছত বি এৰ এডমিশ্যন হ'ব ষ্টাৰ্ট হৈ গৈছে নেকি অঁ ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'লে আৰু এতিয়া নাৰ মানে ফৰ্ম ফিল আপ কৰিব গৈছে নাই নাই এখন নাই বি এ ফৰ্ম ফিল আপ হৈছে আকৌ তাই কিহৰ টেনচন থানা যে কলাকে পুলিচ নাকৰ তলত চুলি আছে এনেকে কৈ যে হয় নেকি আপোনাক মাতিছে বলকচোন হয় নেকি বল কি ফালতু কথা কোৱাহে এইবিলাক কথা নকবা মোক আরে খুড়াই মোক নিজে কৈছে তই মোৰ কথা কিবা লগাইছ বুলি এ তোমাৰ খুড়া ডালক মই একোডালেই লগোৱা নাই সঁচা কথা কওঁ দেই হৰ মাথা কিনে এনেই গৰম হৈ আছে মোৰ পিছক চিন্তি মাথা তোমাৰহে আছে হা মাথা মোৰো আছে মোৰ মাথাও গৰম হয় কিন্তু এইবিলাক বদনাম মই সহ্য নকৰোঁ কিন্তু আৰে বদনাম তই উলিয়াইছ মোৰ খুড়াক মোৰ এগেইনষ্টত কথা লগাওঁ হা নাই এইবিলাক কথা কৈ থাকিলে আকৌ মই ডাইৰেক্ট গৈ ক'ত পামগৈ কিয় মাননিকেশ কৃষ্ণক চিন্তি দিম ই যে জেগাতে পাৱাৰলেছ কৈ থৈ গ'ল মোক আপুনিও পিছে বেয়া কাম এটা কৰিলে কি তীৰ খেলাটো এটা অপৰাধ শাস্তি আছে
তাৰমানে পুলিচ হয়তো আৰু মই আপোনাক এৰি দিব নোৱাৰো মানে লকআপ এই মোৰ সন্মান যাব হে এই কিবা এটা কৰক হেৰি এটা ফুল দিম কিহৰ ফুল এনেকুৱা চলে তাৰমানে মাজে মাজে হেৰি লুটুক নকব কিন্তু মোৰ সন্মানৰ কথা আছে আচ্ছা কি বেণ্ডৰ খায় নিচা লাগিলেই হ'ল হয় নেকি আপুনি জেগা ঠিক কৰক লকআপত এ কেলে বয়কন খুৱাই বাৰু আপোনাৰ লগতো কথা এটা আছে কওকচোন বেলিটো লুকাই লগ কম অঁ ঠিক আছে হেৰি আৰু হাফ এটা লৈ আজি কাৰ কাৰ ডিউটি আছো আমরা দুইটাই অমলৰ বিৰেষ্ট লওঁ হা টোপনে গুচি যাব পাৰে কেছ আহিলে মোক জগাই দিবা বাগৰ লাগিছে চাগে না অঁ লাগিবই কলেজত গৈ ফৰ্ম ফিল আপ কৰাটো কিমান কষ্টৰ কাম না কি কৰা যা ফৰ্ম ফিল আপ ওহো এতিয়া বুজিয়ে নাফুৱা অলি বাৰাগড়ৰ মালিকৰ জীয়েকৰ ফৰ্ম ফিল আপ কৰিবা গৈ ডিউটিতে আৱা নাই তই ও ব্ৰেইনটো বেয়া হ'ল পাগল দৰা ফৰিলি যে এতিয়া আমি পাগল হৈ গ'লো অংকটো আগতে শেষ কৰি লওঁ এইফালে চাওক দেই 24+ ওলাই দে মইনা মোৰ চকুকেইটা খুলি দিয়কচোন চা মোৰ অংকটো চাওঁ এইবিলাক বহুত টান অংক চকুত ধৰিব ৰহ একো নহয় চা মোৰ অংক আমিও নাকত ধৰি ধৰিহে কৰি আছো অংকৰ হাফ আধা আপুনি যোৱাই নাই আনিবলৈ আহি গৈছিল কালি লুটুকন সুস্মিতা নাইট ডিউটি আছিলে অঁ দুইটা একেলগে নাইট ডিউটি মাৰিছে আৰে একেলগে ডিউটি পৰিছে একেলগে ডিউটি নামাৰি কি বেলেগ বেলেগকে ডিউটি মাৰিব হে লৰা অ মইতো সেইটো কথা সোধা নাই কি সুধিছেনো দুইটা একেলগে বহিছিলে নেকি আৰে ইমান দিনে একেলগে বহিছে আৰু এতিয়া নতুনকে সুধিব লগা কি আছে বাইদেউ দুইটাই প্ৰথমবাৰ কাৰণে একেলগে নাইট ডিউটি মাৰিছে ন সেইটো কাৰণে সুধিলো অঁ তাতে কি হ'ল বেছি প্ৰশ্ন কৰি আছো যিটো সুধিছো সেইটো ক সেইটোতে কি কি কথা পাতিছিলে হে মই একো নাজানো হ'ল একেলগে ডিউটি মাৰি আছে আৰু এটা কথাও পতা নাই আৰে কথা পাতিবলৈ লুটুকন চাৰ ডিউটি থাকিবতো লাগিব তই দেখোন কৈছ দুটা একেলগে নাইট ডিউটি মাৰিছে বুলি আছিল চাৰে এবাৰ মই অনু দোকানলৈ গুচি গ'ল তাৰ পৰা দৌৰা দৌৰিকৈ আহিলে মোক ডিউটি মাৰিবলৈ ক'লে তাৰপিছত গুচি গ'ল মানুহটো আকৌ অহাই নাই ক'লে গ'ল দিয়া গৈ কি অঁ বৌ সেইকাৰণে ৰাতিপুৱাই আপোনাৰ ঘৰ ওলাইছোহি এইটো ভাল কাম কৰিছে নে কওকচোন বাবু একো ভাল কাম কৰা নাই দস্তুমত বেয়া কাম কেকেটাই কিন্তু এনেকুৱা কৰিব বুলি ভবা নাছিলো দেই এ তোমাৰ খুৰাও কিন্তু কম গেলামত আহি নহয় নহয় বৌ কেকেটা লগত পৰিহে খাইছে বেটা মোৰ লগত পৰি খাইছে গিলাচটো ঘণ্টা মূৰলৈ মাৰি পঠাও নেকি তোৰ তাকে কেকেটা সুধিবলৈ আহিছো বোলো কিয় এইটো কাম কৰিলে অ তুমি সুধিব নালাগে ইয়াৰ ব্যৱস্থা মই কৰি আছো মই সুদা এৰা ভকত এ আমাৰ এজনীও কাইছে মোৰ ব্যৱস্থা লয় তাই এই মূৰলৈকে মাৰো নেকি গিলাচটো
সেইবাবে টুথপেষ্ট কিনাটো সেইকাৰণে মাকৰেই দায়িত্ব। তাকে কেকেদা সুধিবলৈ আহিছো, বোলো কিয় এইটো কাম কৰিলে? অ, তুমি সুধিব নালাগে, ইয়াৰ ব্যৱস্থা মই কৰি আছো, মই সুদা এৰা ভকত। এ আমাজনীও কাইছে, মোৰ ব্যৱস্থা লয় তাই। এ মূৰলৈকে মাৰো নেকি গিলাচটো? এইটো আকৌ কোনে পেলালে? এনেকে পুৰস্কাৰ পাবলগীয়া কাম কৰি থৈ আহিছে নহয়, কোনিয়ে ভগা নাই এতিয়ালৈকে? এই মুখখন মই কেতিয়াবা সঁচাকে চিলাম দেই। হেৰি উঠক, ৰাতি পাহাৰ ফালি অহা নাই নহয়, ইমান দেৰিলৈকে শুই থাকিবলৈ আহিছে, উঠক জলদি। এই ৰব নালাগে, এইফালে কথা আছে। ঐ অ, আৰে ই পাৱাৰলেছ কৰি থৈ গুচি গ'ল যে মোক। আচ্ছা, খুৰাক মানে কথা লগা মানুহটো তই চাই আছো তোক মই। হৰি, আপুনি উঠিবনে? আই নুঠে কেলে? তেতুটো অকণ কমাই মেলা। উঠক বুলি কৈছে নহয়, উঠক। কিহৰ কাৰণে? কথা আছে, উঠক। একো কথা নাই। কি একো কথা নাই, বহুত কথা আছে, উঠক একদম। নুঠো নুঠো। উঠক বুলি কৈছে নহয়, এ উঠক। তুমি কাৰোবালে পলাই যাবা। কি বতৰ কথা কবলৈ আহিছে? তেতিয়াহ'লে ইমান উৎপাত কৰিছা কিয়? গোটেই লাইফটো দেখোন মোৰ লগতে থাকিবা, পিছত শুনিলে নহ'ব। না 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 না, পিছত নহ'ব, এতিয়াই শুনিব লাগিব। এই শান্তি নেপালো মই ঘৰখনত। শান্তি শান্তি এই বেটিয়ে দি আছে, ৰহ। এই ৰচোন, ৰাতিপুৱা নে কি অশান্তি কৰি আছো? এতিয়া মইহে অশান্তি কৰিলো তোক। সৰু ল'ৰা সৰু ল'ৰাৰ নিচিনাকৈ থাক। আৰে তইনো ডাঙৰটো হয় কি আদৰ্শ দেখুৱালি? কি কৰিলো মই? কি কৰিলো, লাজ পোৱা নাই এতিয়া? লাজ পাবলৈ কি হ'ল? ভতিজাকক ঘৰলৈ আহি কোনোবাই মদ খায়। অ' খালো এদিনবা এটোপা মদ, সেইটো কি বেয়া কথাটো হ'ল? মদ বেয়া বস্তু নহয় নহয়। আৰে কোনে কৈছো তোক বেয়া বস্তু নহয়? অ' নহয়তো, এই ৰেগুলাৰ যদি কমকৈ মদ খাওঁ নহয় হেলথৰ কাৰণে ভাল। মোক দেখিছ, তোতকৈ মোক সৰু বুলিহে ক'ব। মনে মনে থাকো খুৰা, খুৰা জ্যোতিষী নেকি? সপোন দেখি যে খুৰা আচলতে দৌৰি আহিছ? এই আপোনাক যেন পিছত বুজাম। খুৰা অংকটো কওক। বোলে সময় নাছে, বেগিতা অংকটো কওক, নম্বৰটো দিয়ক, কাটোগে। ৰ, কিহৰ নম্বৰ কাটিব লাগে? কিহৰ নহয় তিয়। কি আমাক খোৱা বহু এক্সপাৰ্ট খোৱা, বেগিতা কাটক। তই তিৰু খেল খুৰা। এই আমাক যেন চবকে বনাই দিছে, দছটা কাটিলে যে 460 পাইছে, হয় নহয়? হয় হয়, কেলে নহয়? অংকটো উলিয়া, উলিয়াইছো, ৰ ৰ ৰ, মই আহি আছো। অ' গড, আপুনি বিশ্বাস কিয় কৰা নাই ছাৰ? আপোনাৰ ৰেকৰ্ড বুক ভাল যে। এইটো যাচোন যা। নাযাওঁ, মই স্বীকাৰ উক্তি লৈহে যাম। তোক কিহৰ স্বীকাৰ উক্তি লাগে? মোহনক যে তীৰ শিকাইছে। ছাৰ আপোনাৰ ৰিভলভাৰটো দিয়কচোন, ইয়াক গুলি ছটা বহাই দিওঁ। ৰ'ব, আৰে সঁচা কথা ক'লে আপুনি লাজ পালে নহ'ব নহয়। মোহন আমাৰ ভাই, আমি তাক ভাল কথা শিকাব লাগে, কৃষ্ণাক চিন্তি। ঐ তই যাচোন ইয়াৰ পৰা, যা।